নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে আবেলিৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 7 ডিচেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বাতৰিসমূহ যুগুত কৰা হৈছে নিতৌ এনে ধৰণৰ নতুন নতুন ভিডিঅ' চাবৰ বাবে টেকনিক বাই লালচন ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব আজিৰ খবৰ এক গৰম খবৰ নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 6 ডিচেম্বৰ হয় পুৱাই অসমত ভূমিকম্পয়ে জোকাৰি গ'ল হয় কাহিলি পুৱাতে অসমত ভূমিকম্পৰ জোকাৰণি 3 ৰিক্টাৰ স্কেলৰ ভূমিকম্পে অসম কঁপাই গৈছে বুলি জানিব পৰা গৈছে পুৱা 5:42 এই ভূমিকম্পৰ জোকাৰি গৈছে হয় আপোনালোকে চাই আছে এক ডাঙৰ খবৰ এক গুৰুত্বপূৰ্ণ খবৰ হয় গুৱাহাটীৰ পৰা 63 কিলোমিটাৰ নিলগত ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি বতৰ বিজ্ঞান কেন্দ্ৰই জানিবলৈ দিছে অসমৰ বিভিন্ন প্ৰান্তে ভূমিকম্পৰ কম্পন অনুভূত হৈছে হয় আপোনালোকে চাই আছে এক ডাঙৰ খবৰ গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 6 ডিচেম্বৰ ইয়াৰ পৰৱৰ্তী খবৰ হৈছে অতি গুৰুত্বপূৰ্ণ খবৰ শীঘ্ৰেই এই মাটি চৰকাৰে আপোনাক উভতাই দিব শীঘ্ৰেই আপোনাৰ মাটি আপোনাক চৰকাৰে উভতাই দিব 10 পৰা 15 বছৰ পূৰ্বে হেৰুৱা মাটিও আপুনি উভতাই পাব এই কথা ৰাজ্য চৰকাৰে জানিবলৈ দিছে ইফালে ডাঙৰ ডাঙৰ মাটিৰ দালালক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে সমজাই দিছে জেল হাজত লৈ এই কথা ৰাজ্য চৰকাৰে জনাইছে ইফালে মাটিৰ দালালি ইয়াৰ পিছত সম্পূৰ্ণভাৱে অসমত বন্ধ হৈ যাব বুলিও উল্লেখ কৰিছে নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 6 ডিচেম্বৰ ইয়াৰ পৰৱৰ্তী খবৰ হৈছে অতি গুৰুত্বপূৰ্ণ খবৰ কাৰ্ণী সেনাৰ মুৰব্বী সুখদেৱ সিঙক গোগামেৰিৰ ঘটনাক লৈ জ্বলিছে ৰাজস্থানৰ ৰাজপথত হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদ হাজাৰ লোকে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে কিয়নো ঘৰৰ ভিতৰতে দুৰ্বৃত্তই গুলীয়াই হত্যা কৰিছিল কাৰ্ণী সেনাৰ মুৰব্বী সুখদেৱ সিঙক হয় আপোনালোকে চাই আছে গুৰুত্বপূৰ্ণ খবৰ কাৰ্ণী সেনাৰ মুৰব্বীক হত্যা কৰা ঘটনাক লৈ এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজস্থানত উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে ৰাষ্ট্ৰীয় ৰাজপুত কাৰ্ণী সেনাৰ হাজাৰ লোকে সাব্যস্ত কৰিছে প্ৰতিবাদ ৰাজস্থানৰ উদয়পুৰ জিলাৰ ৰাজপথত সাব্যস্ত কৰিছে প্ৰতিবাদ জনসাধাৰণে হয় আপোনালোকে ঠিকেই শুনি আছে কাৰ্ণী সেনাৰ মুৰব্বী সুখদেৱ সিঙক গোগামেৰিৰ ঘটনাক লৈ জ্বলিছে ৰাজস্থান নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 6 ডিচেম্বৰ ইয়াৰ পৰৱৰ্তী খবৰ হৈছে অতি গুৰুত্বপূৰ্ণ খবৰ ঘূৰ্ণীবতাহ মাইচঙে সংহাৰ চলালে তামিলনাডুত হয় তামিলনাডুত ঘূৰ্ণীবতাহে সংহাৰ চলালে 72 ঘণ্টা ধৰি নাই বিদ্যুৎ সেৱা 72 ঘণ্টা ধৰি বিদ্যুৎ সেৱা কৰ্তন কৰি দিছে বন্ধ হৈ পৰিল ইণ্টাৰনেট যোগাযোগ সেৱা হয় ইণ্টাৰনেট সেৱাও কিন্তু বন্ধ কৰি দিবলগীয়া হৈছে ইফালে মাইচঙৰ সংহাৰৰ পিছতে তছনছ হৈ পৰিছে তামিলনাডু হয় তামিলনাডু কিন্তু বিস্তৰ ক্ষতি সাধন হৈছে মাইচঙৰ সংহাৰৰ পিছতে তছনছ হৈ পৰিছে সমগ্ৰ তামিলনাডুতে ইণ্টাৰনেট বন্ধ কৰি দিবলগীয়া হৈছে মুখলধাৰ বৰষুণৰ পিছতে ভয়ংকৰ বানপানীৰ সৃষ্টি হৈছে হয় আপোনালোকে চাই আছে এক ডাঙৰ খবৰ এক গুৰুত্বপূৰ্ণ খবৰ হয় বানৰ মাজত আবদ্ধ হৈ থকা লোকক হেলিকপ্টাৰেৰে যোগান ধৰা হৈছে খাদ্যৰ ইফালে বায়ু সেনাই আৰম্ভ কৰিছে উদ্ধাৰ অভিযান হয় বানপানীত যিসকল মানুহ আবদ্ধ হৈ আছে সেই মানুহবিলাকক হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান চলাইছে বহু এলেকাত বানৰ মাজত আবদ্ধ হৈ আছে হাজাৰ লোক হয় হাজাৰ লোক বহু ঠাইত আবদ্ধ হৈ আছে আজি বন্ধ ৰখা হৈছে চেন্নাইৰ স্কুল কলেজ পৰ্যন্ত বন্ধ কৰি দিবলগীয়া হৈছে ইফালে তেলেংগানাৰ প্ৰান্তে অব্যাহত আছে মুখলধাৰ বৰ্ষণ ৰাজপথত এতিয়াও পৰি ৰৈ আছে প্ৰকাণ্ড গছ-গছনি হয় গছ-গছনি পৰি ৰাজপথ চলাচলৰ বাবে অনুপযোগী হৈ আছে ইফালে বহু ঠাইত বিজুলীৰ তাঁৰ ছিঙি পৰাৰ বাবে কাটি দিয়া হৈছে বিদ্যুৎ সেৱা হয় আপোনালোকে চাই আছে ডাঙৰ খবৰ গুৰুত্বপূৰ্ণ খবৰ
বান এলেকাৰ পৰা নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে শ লোকক। ঘূৰ্ণীবতাহ মাইচঙে সংসাৰ চলালে সমগ্ৰ তামিলনাডুতে বিস্তৰ ক্ষতি সাধনৰ লগতে বিদ্যুৎ সেৱা সংযোগ বিচ্ছিন্ন কৰা হৈছে। ইফালে ইণ্টাৰনেট সেৱা সংযোগ বিচ্ছিন্ন কৰা হৈছে। তাৰ আংশিক যি আলোকচিত্ৰ আছে সেই আলোকচিত্ৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে চাবলৈ নাপাহৰিব। হয়, এয়া তাৰ কিছু নমুনা আপোনালোকে চাই আছে। স্ক্ৰীণত যি চাই আছে এয়াই সত্য। বহু ঠাইত ৰাজপথ বানপানীৰ ফলত ছিন্ন ভিন্ন হৈ গৈছে আৰু বহু গছ গছনি পৰি বিদ্যুতৰ খুঁটা ভাঙি গৈছে, তাঁৰ ছিগি গৈছে। সেইকাৰণে বিদ্যুৎ সেৱা সংযোগ বিচ্ছিন্ন কৰি দিয়া হৈছে আৰু বহু ঠাইত হাজাৰ হাজাৰ লোক আবদ্ধ হৈ আছে। সেইসকল মানুহক চৰকাৰৰ ফালৰ পৰা উদ্ধাৰ অভিযান চলাই আছে। আপোনালোকে চাই আছে কি ভয়ংকৰ দৃশ্য এয়া। হয়, চলাচল অৱস্থা বিচ্ছিন্ন হৈ আছে। কি ৰাস্তা ঘাট, কি বিমান ঘাটি, সকলোতে কেৱল পানী আৰু পানী। তো ভিউয়াৰ্ছ, ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, থেংক ইউ, জয় আই।